নমস্কাৰ, নগগল কাশ্মী ইউটিউব চেনেলৰ তৰফৰ পৰা মই কাশ্মীয়ে সকলোকে শিৱৰাত্ৰি হিয়াভৰা শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আপোনালোকৰ আহিবলগীয়া দিনবোৰ সুখৰ হওক, ভগৱানে সকলোকে মূৰ দাঙি চাওক, তাৰে আশাৰে আজি আমাৰ এই বিশেষ ভিডিঅ'টি আপোনালোকলৈ আগবঢ়াব খুজিছোঁ। তেনেহ'লে বেছি পলম নকৰি আজি ভিডিঅ'টো চাওঁ বলো। আজি শিৱৰাত্ৰি আমি সকলোৱে জানো, তাৰ উপলক্ষে মই আহিছোঁ মৃত্যুঞ্জয় মন্দিৰ আৰু তাৰ কিছু মুহূৰ্ত আপোনালোকৰ বাবে আগবঢ়াম। গতিকে বলকচোন আজিনো কি কৰোঁ কি নকৰোঁ সকলোবিলাক চাই যাওঁ। ভগৱান হৈছে ভক্তিৰ আধাৰ। ভগৱানক ভক্তিৰ জৰিয়তে প্ৰাপ্তি কৰিব পৰা যায়। যিদৰে যশোধাই বহুত তপস্যাৰ ফলত শ্ৰীকৃষ্ণক নিজৰ পুত্ৰ হিচাপে পাইছিল, ঠিক তেনেদৰে ভক্তিৰ জৰিয়তে আমি ভগৱানৰ আশীৰ্বাদ লাভ কৰিব পাৰোঁ। গতিকে আজি যিহেতু শিৱ পূজা আৰু তাৰ উপলক্ষে আমি মহামৃত্যুঞ্জয় মন্দিৰত আছোঁ। আমি এতিয়া মৃত্যুঞ্জয় মন্দিৰৰ ওচৰত আছোঁ। ইয়াৰ ভিতৰত সোমাব পৰা এতিয়া পাৰ্মিশ্যন নাই, যিহেতু কোনোবা আহিছে বোলে, কোন আহিছে বুলি গম পোৱা নাই, কিন্তু আহিছে কোনোবা। গতিকে এতিয়ালৈকে সোমাবৰ কাৰণে পাৰ্মিশ্যন পোৱা নাই আৰু কোনো মানুহ সোমাব পৰা নাই। লাহে লাহে সোমাব, এতিয়া ইয়াতে বন্তি জ্বলাব পাৰি। ইয়াত চবেই বন্তি জ্বলাই আছে, দেখিছে আপোনালোকে, অনুমান কৰিব পাৰিছে কিমান মানুহ হৈছে, বহুত মানুহ, চাৰিওফালে কেৱল মানুহ আৰু মানুহ। ইয়াত সকলো ভক্তগণে নিজৰ মনোকামনাৰ পূৰণৰ অৰ্থে ভগৱানক এগুচি চাকি ধূপ ধূনা জ্বলাইছে আৰু আমিও তেনেকৈ জ্বলালোঁ। এয়া চাওকচোন ইমান বন্তি, এনেকৈ মৃত্যুঞ্জয় মন্দিৰৰ বাহিৰত এনেকৈ ধূপ ধূনা লগোৱা ব্যৱস্থা কৰা হৈছে আৰু সকলোৱে ধূপ ধূনা লগাই ভগৱানক নিজৰ মনোবাঞ্ছা ব্যক্ত কৰিছে। অপেক্ষা অন্তত খুলি দিয়া হয় লাইনটো যাবৰ কাৰণে। অলপ মানুহ গৈ আছে, এইবিলাক দেখিছে আগত কিমান ধেৰ, আমিও আছোঁ আৰু লাইনতে ধৰি যাম। আৰু ভাবিছিলোঁ সোমাবলৈ পাম, কিন্তু আমি আহি পেলাই পোৱাৰ সময়তে দিলে নহয় বন্ধ কৰি দুৱাৰখন, এইটো ইয়াতে আকৌ ৰখিব লাগিব, তাৰপাছত আকৌ সোমাই যাব পাৰি। চ' অলপ সময় ৰখোঁ, যদিও মানুহখিনিক সোমাব দিছিল কিন্তু তথাপিও তেওঁলোকক মন্দিৰ ভিতৰলৈ এতিয়ালৈকে যোৱাৰ পাৰ্মিশ্যন দিয়া নাই। এইখিনি আপোনালোকে চাওক কিমান মানুহ আছে, সেই গোটেই ৰাস্তাটোতে মানুহ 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 হৈ আছে। সেয়া আৰু এতিয়া আমি অকণমান ৰখোঁ আৰু তাৰপিছত আমি সোমাই যাম। এয়া চাওক সকলোৱে গেৰুৱা বস্ত্ৰ ধাৰণ কৰি এনেকৈ আছে আৰু চাওক ইয়াতে, আৰু মই আগৰ ভিডিঅ'ত কৈছিলোঁ ইয়াতে সৰু ল'ৰা ছোৱালীৰ কাৰণে এখন আশ্ৰম আছে। সেয়া আৰু এতিয়া আমি সোমাই যাম আৰু সোমাই গৈ আপোনালোকক সকলো মুহূৰ্তটো দেখাই যাম। গতিকে নগগল কাশ্মীৰ সৈতে ভিডিঅ'টো চাই যাওক শেষলৈকে। ইমান মানুহ তাত সোমোৱাৰ পাৰ্মিশ্যন দিছে, সোমাইছে মানুহ আৰু আমিও লাইনত গৈ আছোঁ, আমিও সোমামগৈ আৰু আপোনালোকতো প্ৰতিটো মুহূৰ্ত দেখাই লৈ যাওক। গতিকে নগগল কাশ্মীৰ সৈতে চাই যাওক আজি শিৱৰাত্ৰি এই বিষয়ে ভিডিঅ'টো আৰু সকলো ব্যস্ত ফটো উঠাত দেখিছে। লাইনৰ মাজত আমি আপোনালোকৰ বহুতৰ কিছুমান প্ৰশ্ন উদয় হৈছে, আপোনালোকৰ বহুতৰ যদি প্ৰশ্ন উদয় হৈছে, কোন আহিছে মোৰ লগত চিনি পাইছে ল'ৰাজন যে সেইদেখন আপোনালোকে যে আশীৰ্বাদৰ ভিডিঅ'টোত দেখিছে, যিসকলে গম পালে গম পালে আৰু যিসকলে নাই পোৱা তেওঁলোকে ভিডিঅ'টো আকৌ এবাৰ যাব, তেতিয়া গম পাই যাব। তুমি কোৱা কিবা ক'ব নেকি, কিবা এটা কৈ দিয়া আকৌ। কিবা কম, এতিয়া প্ৰথম কথা আমি লাইনত আছোঁ, আজি শিৱৰাত্ৰিৰ দিনা আমি একেলগে এগছি চাকি জ্বলাবলৈ আহিছোঁ মৃত্যুঞ্জয় মন্দিৰত। চাওঁ এতিয়া আগলৈ আহিছোঁ, মেইন কথা আমি সোমাব পৰা নাই এতিয়ালৈকে লাইনত আছোঁ, আগলৈ চাই থাকক, আমি আপডেট দি থাকিম, ঠিক আছে। আমি অকণমান ওচৰতে আছোঁ এতিয়া, ফিল্ড হৈছে কিন্তু
এতিয়া আমি সোমাবৰ কাৰণে যিখন মূল দুৱাৰ আছে তাৰ ওচৰ পালোহি কিন্তু তাৰ আগতে ইয়াতে প্ৰসাদখিনি দিব লাগিব আৰু আমি ফাৰ্ষ্টতে দি লওঁ তাৰপিছত আপোনাক দেখাই আছোঁ আমি মন্দিৰৰ ফ্ৰণ্টত পালোহি এতিয়া সোমাই যাবৰ কাৰণে চেষ্টা কৰিম আৰু আপোনালোককো দেখাই লৈ যাম সোমাবলৈ চান্সটো পালোঁ আৰু আৰু এতিয়া আগত দেখাই যাম মন্দিৰৰ ওচৰতে এনেকৈ এটা পুখুৰী টাইপ আছে আৰু তাৰপাছত এয়া চাওকচোন ইমান ধুনীয়া কৰি দুঘণ্টামান লাইন কৰাৰ পাছত এতিয়া ফাইনেলি আমি সোমাবৰ কাৰণে সুবিধাটো পালোঁ আৰু এতিয়া আমি সোমাই আছোঁ অলপ অলপকৈ সোমাবৰ কাৰণে দিছে আৰু তাৰ ভিতৰত একো বস্তু নিব দিয়া হোৱা নাই তাতে আপুনি বেলপাত বা যদি ভাবে ফুল নি পেলাই সেৱা কৰোঁ কৰিব নোৱাৰে কাৰণ এতিয়া সকলো বস্তু ৰাখি দিছে আগতেই অথনি আপোনালোকক দেখাইছিলোঁ শৰাই বস্তু দিয়া তাতে গাখীৰ সকলোবিলাক বস্তু ৰাখি দিছে আৰু এতিয়া তাত কেৱল দৰ্শন কৰিব পাৰে ভিতৰত আৰু আপোনালোকে দৰ্শন কৰি লগে লগে ওলাই দিব লাগিব যিহেতু এতিয়াও বহুত মানুহৰ ভিৰ আছে গতিকে সকলোকে যদি সেৱা কৰি আকৌ গাখীৰ ঢালিবৰ কাৰণে সময় দিয়া হয় বহুত সময় তেওঁলোকৰ যাব আৰু ইমানটো সময় হয়তো বহুত মানুহৰ কাৰণে প্ৰব্লেম ক্ৰিয়েট কৰিব পাৰে এতিয়া ইয়াত আহিও আমি ৰখিয়ে আছোঁ ইয়াত ভিতৰত সোমাবৰ কাৰণে যিহেতু ইয়াত বহুত লোকৰ ভিৰ হৈ আছে গতিকে আমি ৰখি আছোঁ অকণমান ভিৰটো কমিলে ভিতৰলৈ সোমাই যাম আৰু এয়া দেখিছে ন মন্দিৰৰ চাৰিওফালৰ পৰিৱেশ কেৱল চাৰিওফালে মানুহ আৰু মানুহ আৰু বহুত ধুনীয়াকৈ মৃত্যুঞ্জয় মন্দিৰটো আজি সজাই তুলিছিল সঁচাকৈ দেখি বহুতেই ধুনীয়া লাগিছে কিন্তু তেওঁলোকৰ এজনে ক'লে যে ভিতৰত ভিডিঅ' কৰাৰ পাৰ্মিশ্যন নাই তথাপিও মই অকণমান অকণমান আপোনালোকৰ কাৰণে কৰিছিলোঁ আৰু সেইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিব খুজিছোঁ পিছত মই কৰি থাকোঁতে এজনে সুহুৰি মাৰি পেলাই ক'লে যে ইয়াতে ভিডিঅ' আপুনি শ্বুট কৰিব নোৱাৰে ইয়াতে আপোনাৰ ভিডিঅ' শ্বুট কৰাৰ পাৰ্মিশ্যন নাই এতিয়া আমি সোমাই গ'লোঁ আৰু যিখিনি মই কৰি দেখিছিলোঁ সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ চাওকচোন ইমান ধুনীয়াকৈ ভিতৰখন সজাই ৰাখিছোঁ আৰু যিহেতু তেওঁলোকে মানা কৰিলে বাকীখিনি মই আৰু নকৰিলোঁ কিন্তু অকণমান আপোনালোকৰ বাবে দেখাই দিছোঁ এতিয়া আমি ইয়াতে বুজাই বহি আছোঁ আৰু তেওঁলোকৰ পৰা নিৰ্মাণ মই গ'ল পৰিক্ৰমা কৰা মন্দিৰ আৰু আমি মন্দিৰৰ পৰিক্ৰমা কৰি আছোঁ সেয়া আৰু আপোনালোকৰ বাবে অকণমান অকণমান দেখাই গৈ আছোঁ প্ৰতিটো মুহূৰ্ত আই হোপ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে যদি ভাল পাইছে এটা বহুমূলীয়া কমেণ্টৰ জৰিয়তে জনাব যে আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে বলক বলক এতিয়া ভগৱানৰ নাম স্মৰণ কৰি আমি মন্দিৰৰ চাৰিওফালে পৰিক্ৰমা কৰোঁ যাতে আহিবলগীয়া দিনবোৰ সকলোৰে কাৰণে শুভ হয় আৰু ভগৱানে যে এই কৰোণা মহামাৰী যিটো উৎপাত মাজতে চলি গ'ল তেনেকুৱা ধৰণৰ মহামাৰী যাতে আকৌ নানে তাৰে কামনাই বলক আকৌ আমি এবাৰ ভালকৈ ফুৰি যাওঁ আপোনালোকক মন্দিৰৰ বিভিন্ন দৃশ্য বিভিন্ন মুহূৰ্ত দেখাই গৈ আছিলোঁ আৰু এতিয়া মই মোৰ লগ পালোঁ মোৰ ছাবস্ক্ৰাইবাৰ দুগৰাকীক আৰু তেওঁলোকৰ পৰা জানি মন্দিৰ দেখি আছে কেনেকুৱা লাগে ভাল লাগিছে বহুত ভাল লাগিছে গতিকে আজি ইমান মানুহৰ সেই আৰু তাতে আজি শিৱৰাত্ৰি তাতে বেছি ভাল লাগে আৰু থাকি আপোনালোকে শুনিলে আৰু এতিয়া এওঁৰ বুলি এটা চেনেল আছে চেনেলটোৰ নাম তেওঁ কৈ দিব চ' আপোনালোকে চেনেলটো চাব আৰু ছাপোৰ্ট কৰি যাব আপোনালোকে জানি আপোনালোকৰ ছাপোৰ্টৰ অবিহনে আমি আগবাঢ়ি যোৱাটো সম্ভৱ নহয় গতিকে তাইকো ছাপোৰ্ট কৰিব আৰু লগতে মোৰ চেনেলটো চাবই দৰ্শন কৰিলোঁ মৃত্যুঞ্জয় মন্দিৰ আৰু এতিয়া দুজন বহি আছোঁ বহি আছোঁ আমি আমি দৰ্শন কৰা হৈ গ'ল এতিয়া আমি অলপ বহিছোঁ মন্দিৰত এতিয়া গতিকে এতিয়া আমি লাহে লাহে আৰু ইয়াৰপৰা ওলাই দিম ওলাই পেলাই চাহ একাপ খাম ৰাতিপুৱা সোনকালে উঠি আহিছোঁ খোৱা নাই সেইটো মন্দিৰ আহিব লাগে দুজন আজি আমি আহিছোঁ একেলগত ভাল লাগিলে আৰু দ্বিতীয়তে একগছৰ চাকি আমি মৃত্যুঞ্জয় মন্দিৰ তাত আমি উপস্থাপন কৰি পেলাই এতিয়া আমি ইয়াৰপৰা ওলাব লৈছোঁ চ' আপোনালোকে চবেই চেনেলটো চাব ছাবস্ক্ৰাইব কৰিব থেংক ইউ চ' মাছ হেপ্পি মহাশিৱৰাত্ৰি পালোহি আৰু ভাবিছোঁ যে আজি ভিডিঅ'টো ইমানতে সমাপ্তি কৰোঁ আজি ভিডিঅ'টো কেনেকৈ পালে কমেণ্ট বক্সৰ জৰিয়তে কমেণ্ট কৰি জনাব লগতে লাইক কৰক কমেণ্ট কৰক এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ওচৰত থকা বেল আইকনটো দবাই দিব তেতিয়াহ'লে আপোনালোকক লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে এতিয়ালৈ বিদায় মাগিছোঁ ধন্যবাদ জয় আয়স